নমস্কার এই মুহূর্তে স্বাগতম স্টুডিওত মই পাপৰি প্ৰথমটো খবৰ আমেৰিকাৰ ৰাজধানী নিৰাপত্তা বেহু ভেদ কৰি ভিতৰত প্ৰৱেশ কৰিলে ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ সমৰ্থনকাৰীয়ে ভিতৰত কংগ্ৰেছৰ সভা চলি থকাৰ মাজতে ট্ৰাম্পৰ সমৰ্থনকাৰীয়ে ৰাজধানীৰ ভিতৰত আৰক্ষীৰ সৈতে সংঘৰ্ষ তথা হতাহত লিপ্ত হয় প্ৰতিবাদকাৰীসকলে অট্টালিকা বগাই ভিতৰত প্ৰৱেশ কৰে অট্টালিকাৰ ভিতৰতে প্ৰতিবাদকাৰীয়ে আমেৰিকাৰ পতাকা উৰুৱাই সমদল কৰি আগবাঢ়ি যায় তেনে সময়তে আৰক্ষীৰ গুলীত এজন প্ৰতিবাদকাৰী নিহত হয় ৰাষ্ট্ৰপতি নিৰ্বাচিত জো বাইডেনৰ বিজয় নিশ্চিত কৰাৰ বাবে কংগ্ৰেছৰ সদস্যৰ ভোটদান হোৱাৰ কথা আছিল কিন্তু হঠাতে হোৱা এই ঘটনাৰ পাছতে ৰাজধানীৰ চৌহদত সান্ধ্য আইন জাৰি কৰা হয় আৰু ফেচবুক কৰ্তৃপক্ষ ডোনাল্ড ট্ৰাম্পৰ ফেচবুক পেজ 24 ঘণ্টাৰ বাবে ব্লক কৰিছে টুইটাৰ কৰ্তৃপক্ষই 12 ঘণ্টাৰ বাবে ব্লক কৰিছে ট্ৰাম্পৰ একাউণ্ট আমেৰিকাৰ ৰাজধানী চৌহদত সংঘটিত ঘটনাক বিষয়ে আগশাৰীৰ নেতাসকলে একে মুখে গৰিহণা দিছে ঘটনাক নিন্দা কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও নৰেন্দ্ৰ মোদীয়ে এক টুইটযোগে এই ঘটনাৰ নিন্দা কৰিছে আমেৰিকাৰ ঘটনা আমেৰিকাৰ ৰাজধানী নিৰাপত্তা বেহু ভেদ কৰি ভিতৰত প্ৰৱেশ কৰিছে ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ সমৰ্থনকাৰীসকলে ভিতৰত কংগ্ৰেছৰ সভা চলি থকাৰ মাজতে ট্ৰাম্পৰ সমৰ্থনকাৰীয়ে ৰাজধানীৰ ভিতৰত আৰক্ষীৰ সৈতে সংঘৰ্ষত লিপ্ত হয় ভিজুৱেলছ দেখুৱাইছোঁ কেনেধৰণে এক সেই সময়ছোৱাত হতাহতি হয় সংঘৰ্ষ হয় প্ৰতিবাদকাৰীসকলে অট্টালিকা বগাই ভিতৰত প্ৰৱেশ কৰে ভিতৰত প্ৰৱেশ কৰিছে কৰা প্ৰতিবাদকাৰীসকলে আমেৰিকাৰ পতাকা উৰুৱাই সমদল কৰি আগবাঢ়ি যায় তেনে সময়তে আৰক্ষীৰ গুলীত এজন প্ৰতিবাদকাৰী নিহত হয় ৰাষ্ট্ৰপতি নিৰ্বাচিত জো বাইডেনৰ বিজয় নিশ্চিত কৰাৰ বাবে কংগ্ৰেছৰ সদস্যৰ ভোটদান হোৱাৰ কথা আছিল কিন্তু হঠাতে হোৱা এই ঘটনাৰ পাছতে ৰাজধানীৰ চৌহদত সান্ধ্য আইন জাৰি কৰা হয় ফেচবুক কৰ্তৃপক্ষই ডোনাল্ড ট্ৰাম্পৰ ফেচবুক পেজ 24 ঘণ্টাৰ বাবে ব্লক কৰে টুইটাৰ কৰ্তৃপক্ষই 12 ঘণ্টাৰ বাবে ব্লক কৰে ট্ৰাম্পৰ একাউণ্ট আমেৰিকাৰ ৰাজধানী চৌহদত সংঘটিত এই ঘটনাক বিশ্বৰ আগশাৰীৰ নেতাসকলে একেমুখে নিন্দা কৰিছে গৰিহণা দিছে আৰু এই ঘটনাক ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও নিন্দা কৰিছে প্ৰৱেশ কৰিছে নিৰাপত্তাৰক্ষী গুলীত এজন প্ৰতিবাদকাৰী নিহতও হৈছে আমেৰিকাৰ ক'লা দিন হিচাপে চিহ্নিত হৈছে এই দিনটো আৰু ইতিমধ্যে সকলো আগশাৰীৰ নেতাই গৰিহণা দিছে নিন্দা কৰিছে সমগ্ৰ ঘটনাক লৈ ৱাশ্বিংটনত সান্ধ্য আইন জাৰি কৰা হৈছে আৰু এয়া ডনাল্ড ট্ৰাম্পৰ সমৰ্থকৰ প্ৰতিবাদ আজি অখিল গগৈ জামিন আবেদনৰ ৰায় গুৱাহাটী উচ্চ ন্যায়ালয়ে দিব ৰায় এন আই এৰ গোচৰত বিগত এটা বছৰে কাৰাবন্দী হৈ আছে কৃষকতা অখিল গগৈ কা আন্দোলনৰ সময়ত গ্ৰেপ্তাৰ হৈছিল অখিল গগৈ কা আন্দোলনৰ সময়ত গ্ৰেপ্তাৰ হোৱা অখিল গগৈ আজি যিহেতু জামিন আবেদনৰ ৰায় দিব গুৱাহাটী উচ্চ ন্যায়ালয়ে এই ৰায় দিব 10:30 বজাত ৰায় দিব এন আই এৰ গোচৰত বিগত এটা বছৰে কৃষক নেতাগৰাকী কাৰাবন্দী হৈ আছে আৰু সকলোৱে দেখিবলৈ পোৱা গৈছে যে কৃষকমুখী সংগ্ৰাম সমিতিকে ধৰি বিভিন্নজনে এই ক্ষেত্ৰত অতি সোনকালে যাতে মুকলি আকাশৰ তললৈ আহে অখিল গগৈ তাক আহ্বান জনোৱাও দেখিবলৈ পোৱা গৈছে মাতৃ কাঠৰ অনুৰোধ জনাইছে যাতে মুকলি আকাশৰ তললৈ আহে অখিল গগৈ কিন্তু সেয়া জানিব পৰা যাব 10:30 বজাত গুৱাহাটী উচ্চ ন্যায়ালয়ে যিহেতু ৰায় দিব 10:30 বজাত এই ৰায় দিব আমি জনাম সেই মুহূৰ্তত কা আন্দোলনৰ সময়তে অখিল গগৈ গ্ৰেপ্তাৰ হৈছে নগাঁৱৰ বৰভেটীত এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে ভয়াৱহ অগ্নিকাণ্ড জাগ হৈছে এখন দোকান শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে পুনৰ জনাইছোঁ নগাঁৱৰ বৰভেটীত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে দৃশ্য দেখুৱাইছোঁ এটা অগ্নিকাণ্ডৰ ঘটনা এটা বাসগৃহও আশে পাশে আছে গতিকে তাৰ মাজত দেখিবলৈ পোৱা গৈছে যে ৰাইজে অতি তৎপৰতাৰে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় এখন দোকান সম্পূৰ্ণৰূপে জ্বলি ছাই হৈ যায় জাহ যায় দোকানখন আৰু সন্দেহ প্ৰকাশ কৰা হৈছে যে শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হৈছে বুলি ৰাইজে সন্দেহ প্ৰকাশ কৰিছে নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছে বিধ্বংসী অগ্নিকাণ্ড এটা দোকান গৃহ সম্পূৰ্ণৰূপে জাহ গৈছে আৰু জুই বিয়পাৰ পূৰ্বে ৰাইজে অতি তৎপৰতাৰে জুই নিৰ্বাপন কৰিবলৈ চেষ্টা চলোৱাও দেখিবলৈ পোৱা গৈছে আৰু সন্দেহ প্ৰকাশ কৰা হৈছে যে শ্বৰ্ট চাৰ্কিটৰ ফলতে এই ঘটনা সংঘটিত হৈছে হোজাইৰ ডবকা মদাৰতলীত মাছ দেখা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত বাগৰি পৰে ৰন্ধন গেছৰ ট্ৰাক দুৰ্ঘটনাত থিতাতে নিহত হয় ট্ৰাক চালক সুৰজ শৰ্মা গুৰুতৰভাৱে আহত হৈছে হেণ্ডিমেন সন্দীপ ছেত্ৰী অত্যাধিক সুৰাপান কৰাৰ ফলতে সংঘটিত হৈছে এই দুৰ্ঘটনাটো
আৰু ইতিমধ্যে আমি কৈছো আৰু বাহনখন আমি দেখুৱাইছো অত্যাধিক পুৰাপান কৰি বাহন চলোৱাৰ ফলতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে চালক সুৰজ শর্মাৰ ঠিতাতে মৃত্যু হৈছে আনহাতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে হেণ্ডিমেন সন্দীপ ছেত্ৰী আৰু পুৰাপান কৰি বাহন চলোৱাৰ বাবে এই দুৰ্ঘটনাটো সংঘটিত হৈছে আমি ইতিমধ্যে দেখুৱাইছো যে দবকাৰ মডাৰটলিত মাছ দেখাৰ ভাগত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু সন্দীপ ছেত্ৰী নামৰ যিজন হেণ্ডিমেন তেওঁ আঘাতপ্ৰাপ্ত হৈছে তেওঁক চিকিৎসালয়লৈ লৈ যোৱা হৈছে নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথৰ ওপৰত বাগৰি পৰে ৰন্ধন গেছৰ ট্ৰাক উচ্চতর মাধ্যমিক চূড়ান্ত বর্ষর এজন ছাত্রয়ে সাজি উলিয়াইছে এটা যন্ত্র যেটো যন্ত্রের সহায়ত আখর অঙ্কন করব পারিব ছবি গোয়ালপাড়ার ডলগুমার পারভেজ আক্তারে আট মাহর অন্তত নিজ হাতে সাজি উলিয়ালে এই মেশিনটি ইউটিউবত থ্রি ডি প্রিন্টার দেখি নিজে তেনেকুৱা এটা মেশিন সাজি উলিওয়ার সিদ্ধান্ত গ্রহণ করে খুব কম সময়ের ভিতরতে এই বিশেষ মেশিনটি উদ্ভাবন করে ছাত্রজনে চকুর পলকতে নিউজ এইটিনের লোগোর লগতে আঁকিলে কেবাখনো ছবিও দুধনৈর সাংবাদদাতা অরূপ নাথর বিশেষ প্রতিবেদন ইউটিউব চাই থাকতে মানে হেডসেট আহিলে আর তো থ্রি ডি প্রিন্টার বলে কোয়া যায় সেইটার পর মানে অলপমান ভাল লাগিলে আর আগ্রহ আহি গেল আর বনালো র মেটেরিয়াল কি কি প্লাইবোর্ড এনেকুৱা ধরনের পেন আঞ্চলিকতাবাদী রাজনীতিত ইটোর পিছত সিটুক গজাল মারিছে শাসকীয় বিজেপি এসময় বিজেপি সরকারের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করে এটা গেরুয়া বহন পিঁধিবলে সাজু হয়েছে দুগৰাকী কা বিরোধী নেতা কিন্তু কোনগৰাকী কা বিরোধী নেতার যোগদান বিচরা নাই জোনায় বিজেপি গেরুয়া বহন পিঁধিব অরুণজ্যোতি মরাণে গেরুয়া বহন পিঁধিব ভুবন পেগুয়ে আঞ্চলিকতাবাদী রাজনীতিত শেষ গজাল মারিবলে সাজু বিজেপি ন বিজেপির বিরুদ্ধে পুরনি বিজেপির বিকুৎকার অকল অসমৰ প্রেক্ষাপটতে নহয় দেশের বহুকেইখন রাজ্যতেই প্রথমে আঞ্চলিকতাবাদী রাজনৈতিক দলের সঙ্গে বিজেপিয়ে করে মিত্রতা মিত্রতা করে রাজ্যখনত সবল করে নিজের সাংগঠনিক স্থিতি নিজের সংগঠন সুদৃঢ় করে উচন করে আঞ্চলিক দলের ভেটি উদাহরণ বহুত আছে তাৰে ভিতর তেলেগু দেশম পার্টি শিবসেনা অন্যতম আনকি ভেটি উচন হওয়ার দিকে 17 বছর ধরে বিটিসির মস্তত দখল করে থাকা বিপিএফরও অসম গণ পরিষদরও অবস্থা এটা তথৈবস নিঃশেষ হওয়ার দিকে গণশক্তি জোনাইর বিজেপিয়ে বিচরা নাই গণশক্তির নেতা ভুবন পেগুর যোগদান বিজেপির উপর অত্যাচার চলাইছিল গণশক্তিয়ে অত্যাচারী গণশক্তিক নালাগে বিজেপিক এসাম মানুষ এনেকা আছে দলের ইতিহাস নজনা কিছু মানুষে দললৈ আহি যত দলৰ আসন গ্ৰহণ কৰাৰ পাছত নিজকে প্ৰতিষ্ঠা কৰি এনেধৰণে ভাবি লৈছে যে দলখনত হৰবে হৰবা সিহঁতে ইফালে অৰুণজ্যোতি মৰাণৰ যোগদানে বিজেপিক মৰাণভূত কক্ষিগত কৰাত সহায় কৰিব বুলি বিশ্বাসী গেৰুৱা দলটো অৱশ্যে মৰাণৰ যোগদান সুৰেণ ফুকনৰ বাবে হ'ব পাৰে বৃহৎ ট্ৰেজেডি ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কোভিড-19 মহামারী বৃদ্ধি করলে পরস্পর নির্ভরশীলতা করোনার বিরুদ্ধে একত্রিত হয়ে যুঁজ দিলে সমগ্র দেশে ভ্যাকসিন প্রদানের ঘোষণার পাছত পুনের প্রয়োজন হব সকলোরে সঁহারি একত্রিত শক্তিরে দেশের পর আমি নির্মূল করব লাগিব করোনা মহামারী এই ক্ষেত্রে প্রতিটি খোঁজতে আপনার সহযোগী হব নেটওয়ার্ক 18 এই উদ্দেশ্যে নেটওয়ার্ক 18 আরম্ভ করেছে ক্যাম্পেইন সঞ্জীবনী এ শট অফ লাইফ অকল সুরক্ষিত নহলে কোনো সুরক্ষিত হব নোৱাৰে এই বিশ্বাসেরে প্রতিগৰাকী ভারতীয়র বাবে ভ্যাকসিন সুনিশ্চিত করার লক্ষ্য নেটওয়ার্ক 18 কার্যবাহী সদস্য রঞ্জিত বসুমতারী উরফে বি আর ফেরেঙ্গার কনভয় দুর্ঘটনাগ্রস্ত হয়েছে বজালির ভবানীপুর 31 নং রাষ্ট্রীয় ঘাইপথত সংঘটিত হয়েছে এই দুর্ঘটনা 14 নং চিরাং দুয়ার সমষ্টির পারিষদ রঞ্জিত বসুমতারী গুয়াহাটির কোকরাঝাড়লে গৈ আছিল পারিষদগী রাষ্ট্রীয় ঘাইপথত পড়ে থাকা মাটির পিছনে সংঘটিত হয় দুর্ঘটনাটি দুগৰাকী দেহরক্ষী গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে উন্নত চিকিৎসার বাবে বরপেটা চিকিৎসা মহাবিদ্যালয়ে প্রেরণ করা হয়েছে পুনরবার জানাইছো বিটিসি পরিষদর কার্যবাহী সদস্য রঞ্জিত বসুমতারী উরফে বি আর ফেরেঙ্গার কনভয় দুর্ঘটনাগ্রস্ত হয়েছে বজালের ভবানীপুর 31 নং রাষ্ট্রীয় ঘাইপথত এই দুর্ঘটনাটি সংঘটিত হয়
14 নং চিৰাং দুৱাৰ সমষ্টিৰ পাৰিকত ৰঞ্জিত বসুমতাৰী গুৱাহাটীৰ পৰা কুকৰাঝাৰলৈ গৈ থকা সময়তে এই দুৰ্ঘটনাটো সংঘটিত হয় আৰু পিছল মাটি আছিল তাতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে বুলি জানিব পৰা গৈছে দুগৰাকী দেহৰক্ষী গুৰুতৰভাৱে আহত হৈছে উন্নত চিকিৎসাৰ বাবে বৰপেটা চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে সমাগত ভুগৰ বিহু ভুগালী ভুগালী বিহুৰ প্ৰাক্ষণত ব্যস্ততা বাঢ়িছে গপুৰৰ কুঁহিয়াৰ খেতিয়কসকলৰ বিহুৰ বাবে বজাৰত বৃদ্ধি পাইছে গুৰৰ চাহিদা গপুৰ হাতীবন্ধিয়া গাঁৱৰ কৃষকসকল ব্যস্ত হালত কুঁহিয়াৰ পেৰাত ব্যস্ত হৈ পৰিছে গাঁওখনৰ জীয়ৰী বোৱাৰীসকলো একেলগ হৈ কুঁহিয়াৰ হালত এইদৰে গুৰ পেৰা দেখিবলৈ পোৱা গৈছে প্ৰতি কেজি গুৰ 80ৰ পৰা 90 টকা মূল্যত বিক্ৰী কৰিছে গুৰ ব্যৱসায়ীসকলে কুঁহিয়াৰ পেৰাৰ দৃশ্য আমি দেখুৱাইছোঁ আৰু এয়া পলাশ ফুকনৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াইছো ভোগৰ উৎসৱ ভোগালী বিহুলৈ মাজত মাথো কেইটামান দিন বাকী গহপুৰ হাতীবনীয়াত এতিয়া কুঁহিয়াৰ খেতি কৰা কৃষকসকলৰ ব্যস্ততা বাঢ়িছে মোৰ সতীৰ্থই দেখাইছে এই মুহূৰ্তত কুঁহিয়াৰ শালত কুঁহিয়াৰ কৃষকসকল কুঁহিয়াৰ পেৰাত বৰ্তমান ব্যস্ত হৈ আছে ইয়াৰ পৰা গুৰ প্ৰস্তুত কৰিব যিহেতু মাঘ বিহু অহাৰ আহিল বুলি কোৱাৰ লগে লগেই গুৰৰ যথেষ্ট চাহিদা বৃদ্ধি পায় সকলোৱে গাঁৱে গাঁৱে আচলতে মহিলাসকলে পিঠা পনা বনায় গুৰৰ যথেষ্ট প্ৰয়োজন এই মুহূৰ্তত এনেদৰে কুঁহিয়াৰ ৰস পৰি আছে আৰু এই কুঁহিয়াৰ ৰস তেওঁলোকে তাৱাখনত আচলতে ঢালিব আৰু তাৰ পৰা আচলতে জুইৰ জৰিয়তে গুৰলৈ ৰূপান্তৰিত হ'ব এয়া কুঁহিয়াৰ ৰস দেখাইছোঁ এই মুহূৰ্তত গুৰ আছে যথেষ্টখিনি টিঙত এনেদৰে গুৰ সুন্দৰ সুন্দৰকৈ সজাই ৰাখিছে যথেষ্টখিনি গাঁৱৰ মহিলাও দেখিছোঁ আমি গাঁৱৰ মহিলাসকলো আহিছে আৰু ক'ব লাগিব এইখন নিৰ্ভেজাল গুৰ কাৰণ গাঁৱৰ কৃষকে কৰা এয়া কুঁহিয়াৰ শালত কুঁহিয়াৰ পৰা এক সুন্দৰ দৃশ্য এই দৃশ্য আজিকালি প্ৰায় হেৰাই গৈছে যথেষ্টখিনি মহিলা আছে বাইদেউ কওকচোন যিহেতু মাঘ বিহু আহিছে কেনেকুৱা লাগিছে এতিয়া পিঠা পনা বনোৱাত আপোনালোক ব্যস্ত হ'ব লাগিব কি ক'ব ভালেই লাগিছে কি কি পিঠা বনাব এবাৰ বগা পিঠা ঘিলা পিঠা আৰু বৰ পিঠা পকা পিঠা বাইদেউ কি কি বনাব বগা পিঠা তেল দিয়া পিঠা বৰ পিঠা পকা মিঠৈ গুৰ ইয়াৰ পৰাই নিবলৈ আহিছে ইয়াৰ পৰাই নিবলৈ লাগিব কাৰণ ওচৰতে গুৰ পেৰিছে যেতিয়া মনটো কিমান ভাল লাগিছে বিহু দুদিনমানৰ আগতে আমি পিঠা বনাম ৰাইজেও নিব পাৰিব বহুত ভাল লাগিছে আমাৰ বিহু এফাকে হৈ যাওক যিহেতু মাঘ বিহু আহি আছে লগাওঁ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজি জুয়ো জ্বলিল মইনা মেজি জুয়ো জ্বলিল ৰমিয়া ৰণ পাল ৰঙে ৰঙে ভৰিল মইনা ৰঙে ৰসে ভৰিল ছয় ৰঙে ৰসে ভৰিল আচলতে সুন্দৰ বিহু গীত গাইছে যিহেতু বিহু বুলি ক'লেই আচলতে সকলোৰে মনত আনন্দ নধৰা হৈ পৰে কুঁহিয়াৰ খেতি কৰা কৃষকসকলৰ পৰা জানিব বিচাৰিম দাদা অকণমান এফালে আহিব কওকচোন কিমান গুৰ এতিয়ালৈকে আপোনালোকে উলিয়ালে কেনেকুৱা পাইছে গ্ৰাহকৰ সঁহাৰি কেনেকুৱা পাইছে ভাল লাগিছে গ্ৰাহক আহি আছে ৰাইজ গুৰ পেৰিছোঁ এতিয়া গুৰ উলিয়াইছোঁ আমি 120 টিংমান গুৰ জমা হৈ আছে